আজি কেঁচা দিনৰ পৰা সামাজিক মাধ্যমত কিছুমান ভিডিঅ' দেখি আহিছোঁ আৰু তাত তেওঁলোকে ৰেমেডি দিয়ে মানে দৈনন্দিন জীৱনত আমি যিবোৰ সমস্যাৰ সন্মুখীন হৈ আহোঁ সেই সমস্যাবোৰক সহজ ঘৰুৱাও প্ৰতিকাৰ তেওঁলোকে দিয়ে আজি কেইদিনমানৰ পূৰ্বে এগৰাকী যুৱতীয়ে কৈছিল যদি কোনোবাই আপোনাৰ পৰা টকা ধাৰালি নি টকাখিনি ঘূৰাই দিয়া নাই তেনেহ'লে আপুনি শুকান তেজপাত এটাত তেওঁলোকৰ নামকেইটা লিখি জ্বলাই চাইখিনি বতাহত উৰাই দিয়ক বা বোৱতি পানীত উটাই দিয়ক আৰু এজনে ক'লে যদি পতি আৰু পত্নীৰ মাজৰ সম্পৰ্কটো ভাল হৈ থকা নাই তেনেহ'লে দুফুটা নহৰু গুচাই তাত নাম দুটা লিখি এডাল খৰিকাই শালি থৈ দিয়ক আকৌ এগৰাকীয়ে ক'লে যদি আপোনাৰ পাৰ্চত পইচা নাথাকে প্ৰতি মুহূৰ্ততে যদি আপোনাৰ পাৰ্চটো খালী হৈ থাকে তেনেহ'লে দুটা ইলাচি দুটা লং আৰু এটা ৰঙা পকা জলকীয়া এখন ৰঙা কাপোৰে বান্ধি পাৰ্চত ভৰাই থৈ দিয়ক শাহুৰ আৰু বোৱাৰীৰ মাজৰ সম্পৰ্কটো ভাল কৰাৰ পৰামৰ্শ আকৌ এগৰাকীয়ে দিলে তেওঁ ক'লে যদি প্ৰতিটো কথাতে আপোনাৰ শাহুৱে আপোনাক গালি দি থাকে বা কথা শুনাই থাকে তেনেহ'লে আপুনি এদিন শাহুৱে গম নোপোৱাকৈ তেওঁৰ চেণ্ডেলযোৰ মনে মনে কোনোবা ঠাইলৈ নি আপুনি নিজৰ চেণ্ডেলযোৰ পিন্ধি সেই চেণ্ডেলযোৰৰ ওপৰত অকণমান থিয় হওক তাৰ পাছত ভৰি দুডাল নমাই আনক আৰু এটা পাত্ৰই সেই চেন্দেল দুযোৰ ঢাকি থৈ দিয়ক আৰু এগৰাকীয়ে আকৌ ক'লে যদি আপোনাৰ লোণৰ পৰিমাণ বৃদ্ধি পাই আহিছে তেনেহ'লে আপুনি এটা কাম কৰক প্ৰতি শুক্ৰবাৰে শুক্ৰবাৰে এটা আলু বাকলি গুচাই গৰুক খুৱাওক ঠিক আছে আমি বাৰু গৰুক খুৱাম আপুনি বাকলি গুচাই খুৱাবলৈ কৈছে আমি বাৰু বইল কৰি ফ্ৰাই কৰি খোৱাম কিন্তু লোনটো কোনে মাৰিব এই চলি থকা লোনটো কেনেকৈ নোহোৱা হৈ যাব সেই গৰুটোৱে আহি মাৰিব নে বেংকৰ পৰা নিজে নিজেই নোহোৱা হৈ যাব হয় এইটো হয়তো আপুনি ক'ব পাৰে যে আগলৈ লোন ল'বলগীয়া এটা পৰ্যায় নহ'ব পাৰে কিন্তু চলি থকা লোনটো কেনেকৈ নোহোৱা হৈ যাব এনেকুৱা ধৰণৰ প্ৰতিকাৰসমূহ বৰ্তমান সময়ত সামাজিক মাধ্যমত আপুনি প্ৰায়ে দেখিবলৈ পাব আমি বুজি নাপাওঁ এইসমূহ আচলতে কি বিদ্যাৰ আধাৰত দিয়া হয় এই প্ৰতিকাৰবোৰ কাৰণ আমি জনাত জ্যোতিষবিদ্যাটো এইবোৰৰ অংশ নহয় জ্যোতিষবিদ্যাত তেনেকুৱা ধৰণৰ প্ৰতিকাৰ দিয়া নাযায় আগতে আমি যেতিয়া জ্যোতিষী ওচৰলৈ যাওঁ তেতিয়া তেওঁলোকে চাই মেলি যদি গ্ৰহ নক্ষত্ৰ কিবা ভুল স্থানত থাকে তেনেহ'লে হয়তো মন্দিৰত চাকি এগছ দিবলৈ দিয়ে কিবা এটা দান দিবলৈ দিয়ে কোনোবা এজন খোজনীয়া মগনীয়াক এসাঁজ কিবা খোৱাবলৈ কয় বা কিবা এটা আঙুঠি পিন্ধিবলৈ কয় কিন্তু নহৰু দুফুটা ইলাচী দুটা বা লং দুটাটো জেপত বান্ধি থাকিবলৈ নকয় তন্ত্ৰ মন্ত্ৰৰ যদি ক্ষেত্ৰত আমি কওঁ তেনেহ'লে আমি যদি তেওঁলোকৰ ওচৰলৈ যাওঁ তেওঁলোকে হয়তো কিবাভাগ পূজা কৰিবলৈ কয় কিন্তু চেণ্ডেল দুযোৰটো খৰাহী এটাই ঢাকি থ'বলৈ নকয় আৰু যিমান দূৰ সম্ভৱ এইবোৰ চাগে ৰেইকি আৰু এক্সেছবাৰৰো অংশ নহয় তেনেহ'লে কি বিদ্যাৰ জৰিয়তে এইসমূহ প্ৰতিকাৰ দিয়া হয় ব্যক্তিগতভাৱে এই বিষয়টোত মই একেবাৰে অজ্ঞ কথাখিনি জানিবৰ বাবেহে ভিডিঅ'টি প্ৰস্তুত কৰিলোঁ যদি আপুনি জানে তেনেহ'লে অনুগ্ৰহ কৰি জনাবচোন কাৰণ বৰ্তমান সময়ত এই প্ৰতিকাৰসমূহৰ প্ৰয়োভৰ দ্ৰুতগতিত বৃদ্ধি পাই আহিছে পডকাষ্ট চেনেলসমূহেও তেওঁলোকক মাতি মাতি ইণ্টাৰভিউ ল'বলৈ আৰম্ভ কৰিছে আৰু তেওঁলোকক অনুসৰণ কৰা লোকৰ সংখ্যাও চক্ৰ বৃদ্ধিৰ হাৰত বৃদ্ধি পাই আহিছে সকলোতকৈ ডাঙৰ কথা হৈছে ইয়াৰ অধিকাংশ লোকেই হৈছে শিক্ষিত আপুনি শুনি আচৰিত হ'ব আজিকালি ইউটিউব ইনষ্টাগ্ৰামত ভিউজ বহৰ ৰেমেডি আহি গৈছে কোনোবা এগৰাকীয়ে সেইদিনা ভিডিঅ' এটা প্ৰস্তুত কৰি কৈছে যে আপুনি যদি বগা সেউজীয়া ৰঙা বা হালধীয়া কাপোৰ পিন্ধি আপুনি যদি উত্তৰৰ ফালে মুখ কৰি ভিডিঅ' প্ৰস্তুত কৰে তেনেহ'লে আপোনাৰ ইউটিউব বা ইনষ্টাগ্ৰামত ভিউজ বাঢ়িব আজি সেয়ে আমিও হালধীয়া কাপোৰ পিন্ধি আহিছোঁ চাওঁচোন ইউটিউবত ভিউজ বাঢ়ে নে বাঢ়ে তাৰোপৰি এগৰাকীয়ে সেইদিনা পডকাষ্ট চেনেল এটাত এটা মন্ত্ৰ মাতি ক'লে যে এই মন্ত্ৰটো আপুনি যদি মাতে তেনেহ'লে আপুনি মনে মনে যাক ভাল পায় তেওঁ কথাটো গম পাই যাব এতিয়া আপুনিয়ে কওকচোন লাখ লাখ যুৱকে এতিয়া যদি ৰশ্মিকা মান্দানৰ যদি নাম লৈ মন্ত্ৰ মাতিবলৈ আৰম্ভ কৰি দিয়ে তেনেহ'লে ৰশ্মিকা মান্দানে কাৰ কথা গম পাব হেং মাৰি নিদিবনে বুকুখন যদি আপুনি কাৰোবাক কিবা মন্ত্ৰ দিছে বা প্ৰতিকাৰ দিছে তেনেহ'লে ব্যক্তিগতভাৱে দিয়ক এনেদৰে পডকাষ্ট চেনেলত আহি মন্ত্ৰবিলাই ফুৰিছে কিয় কথাবোৰ একো বুজি পোৱা নাই আমি জ্যোতিষাস্ত্ৰ তন্ত্ৰবিদ্যা নিউকজি ৰেকি এক্সেছ বাৰ কোনো এভাগকে আমি বেয়া বুলি কোৱা নাই আমি আচলতে জানিবহে বিচাৰিছোঁ যে এনেকৈ দিয়া প্ৰতিকাৰসমূহ প্ৰকৃততে কোনভাগৰ অংশ হয় কি যুক্তি আছে সেইসমূহৰ বা কেনেকৈ ক্ৰিয়া কৰে জেপত ভৰাই থোৱা সেই নহৰু দুফুটাই কেনেকৈ পইচা আনিব পাৰে গৰুক খুওৱা সেই আলুটোৱে কেনেকৈ বেংকৰ পৰা লোনটো নোহোৱা কৰি দিব পাৰে আৰু নুসুধিলোঁহেঁতেন যদিহে এই প্ৰতিকাৰসমূহ সামাজিক মাধ্যমৰ জৰিয়তে দি নাথাকিলেহেঁতেন বা পডকাষ্ট চেনেললৈ আহি মন্ত্ৰ বিলাই নাথাকিলেহেঁতেন নজনাটো জানিব বিচৰাটো নিশ্চয় চাগৈ ভুল হ'ব নোৱাৰে গতিকে আপুনি যদি জানে তেনেহ'লে অনুগ্ৰহ কৰি জনাবচোন এইসমূহে কেনেকৈ ক্ৰিয়া কৰে বা কোনভাগৰ অংশ হয় এনেদৰে দিয়া কিছুমান প্ৰতিকাৰে আচলতে আজি জ্যোতিষাস্ত্ৰকো বদনামত পেলাইছে আজি ৰেইকো বদনামত পেলাইছে আজি এক্সেছ বাৰকো বদনামত পেলাইছে নিউম'লজিকো বদনামত পেলাইছে আৰু সকলোতকৈ ডাঙৰ কৰা জ্যোতিষাস্ত্ৰক মানুহৰ ওচৰত হাঁহি হাতৰ পাত্ৰ কৰি তুলিছে আপোনাৰ বন্ধুত্বৰ লিষ্টতো যদি এনে কোনো প্ৰতিকাৰ দিয়া লোক আছে তেনেহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো তেওঁলৈ শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত তেওঁ যদি এনেধৰণৰ ভিডিঅ' আপলোড কৰে তেনেহ'লে তলত কমেণ্ট কৰি সুধিব যে আপুনি যি প্ৰতিকাৰ দিলে এই প্ৰতিকাৰটো প্ৰকৃততে কোন ভাগৰ অংশ হয় কিহৰ সতে সম্পৰ্ক আছে জ্যোতিষাস্ত্ৰৰ সৈতে সম্পৰ্ক আছেনে তন্ত্ৰবিদ্যাৰ সৈতে সম্পৰ্ক আছে বিশ্বাসৰ সৈতে সম্পৰ্ক আছেনে অন্ধবিশ্বাসৰ সৈতে সম্পৰ্ক আছে ৰেইকিৰ সৈতে সম্পৰ্ক আছেনে এক্সেছ বাৰ্ক সৈতে সম্পৰ্ক আছে নে আপোনাৰ গুগল পে' ফোনপে' বা বেংক একাউণ্টৰ সৈতে সম্পৰ্ক আছে